পুনৰ ৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকিছে অসম সন্তান। সনি টিভিৰ ৰিয়েলিটি শ্ব ছুপাৰ ডান্সাৰৰ টপ ইলেভেনত অসম জীয়ৰী জয়শ্ৰী গগৈ। দেশৰ আগশাৰীৰ মনোৰঞ্জন ধৰ্মী টেলিভিশ্যন চেনেল ছনি টিভিত সম্প্ৰচাৰ হৈ থকা ৰিয়েলিটি শ্ব ছুপাৰ ডান্সাৰৰ টপ ইলেভেনত প্ৰৱেশ কৰিছে অসম কন্যা জয়শ্ৰী গগৈয়ে। গুৱাহাটীৰ নাৰেঙ্গী নিবাসী তথা গুৱাহাটীৰে দিলীপ ডেন্স একাডেমীৰ ছাত্ৰী জয়শ্ৰী গগৈয়ে প্ৰায় 2,00,000 প্ৰতিযোগীৰে প্ৰতিদ্বন্দ্বিতা কৰি টপ ইলেভেনত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছে। 4 বছৰ বয়সৰ পৰাই দিলীপ ডেন্স একাডেমীৰ ছাত্ৰী জয়শ্ৰী গগৈৰ বৰ্তমান বয়স 7 বছৰ। নৃত্যৰ জৰিয়তে বিচাৰকৰো মন জয় কৰি সুন্দৰ সুন্দৰ কমেণ্ট লাভ কৰিছে জয়শ্ৰীয়ে। শিল্পশ্ৰী গীতাময় ৰণবীৰ সিং আলিয়া ভট্ট সকলোৰে প্ৰিয় হৈ পৰিছে জয়শ্ৰী। বিগত সময়তো দিলীপ ডেন্স একাডেমীয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছিল। আজি ভাল লাগি আছে জয়শ্ৰী বৰ্তমান টপ ইলেভেন ছুপাৰ ডান্সাৰ চেপ্টাৰ 3 ছিলেক্ট হৈ গৈছে। খুব ধুনীয়া পাৰফৰ্মেঞ্চ কৰি আছে। গীতামা, শিল্পা শেট্টী, অনুৰাগ বাসু তেওঁক মানে খুব ধুনীয়া কমেণ্টছ দি আছে। সদায় প্ৰত্যেক এপিছ'ডত তেওঁ ষ্টেণ্ডিং অপজিচন তেওঁ পাই আছে। লগতে ছুপাৰ ছুপাৰ বুলি কৈ আছে শিল্পা শেট্টী। আমি বিচাৰোঁ জয়শ্ৰী অসমৰ কাৰণে সুনাম আনক আৰু আমাৰ মোৰ দিলীপ ডান্স একাডেমীৰ কাৰণেও সুনাম আনক। আমি এই কৈছোঁ জয়শ্ৰীক বেষ্ট উইচেছ দিব বিচাৰিছোঁ। খুব ধুনীয়া পাৰফৰ্মেঞ্চ দি গৈ থাকক আৰু সুনাম এটা আনিব পাৰে অসমৰ কাৰণে। ভাল লাগিছে কি হয় ছুপাৰ ডান্সাৰ চেপ্টাৰ 3 ছিজন 1 ছিজন 2 ছিজন 3 মোৰ একাডেমীৰ পৰা প্ৰত্যেক বছৰে এটা এটা ষ্টুডেণ্ট গৈ আছে। মোৰ মানে বিৰাট ভাল লাগিছে। আগলৈ আৰু আমাৰ তাত বহুত এনেকৈ একাডেমিক ষ্টুডেণ্টবোৰ আছে, আমি বাকী ষ্টুডেণ্টবোৰক এনেকৈ আগবঢ়াই লৈ যাব বিচাৰিছোঁ। এটা প্লেটফৰ্ম দিব বিচাৰি আছোঁ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বাচ্চাবোৰক। পহিলে মই জয়শ্ৰীক বেষ্ট উইচেছ দিব চাওঁ মেৰি তৰফে, পুৰি ডি ডি আৰ কি টীম কি তৰফে। জয়শ্ৰী এক বহুত মেহনতী লড়কি হৈ ইছে। পহিলে মাসুম নার্জারী, কুনাল জ্যোতি রাওয়াত হে, যো আমারে ডিডিএ দিলীপ ডান্স একাডেমি কা নাম রোশন কিয়ে থে, ওর আসাম কা ভি অভি জয়শ্রী কর রহি হো, অভি টপ 11 মে হে। মে ইয়ে চাহতা হুঁ কি ও বহুত আগে বড়ে ওর আপনে গুরু দিলীপ মাহাতো স্যার কা ওর ডিডিএ কা নাম রোশন করে। থ্যাংক ইউ। এতিয়া জয়শ্রীর বিজয়ের বাবে সকল আশাবাদী। প্রাইম নর্থ ইস্টর ফালার পরাও জয়শ্রীলৈ আগবহালো অনেক শুভকামনা। হীরক কাশ্যপর রিপোর্ট, প্রাইম নর্থ ইস্ট।